Good morning. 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 Good তো মই গৈছোঁ ৰঙিয়া আৰু মই ঘৰত যাই ক'ত ক'ত ফুৰিব যাওঁ আপোনালোকক দেখাম তো মোৰ লগত বলক এ চানডে উইথ মি মই চানডেটোত কি কৰোঁ মই চানডেটো জানি ঘৰতে যাওঁ বেছিভাগ চ' বলক দামী কুকুৰ দেখিছে না আমি এইগুলাখান দেখাই নকওঁ এতিয়া গুৱাহাটীত এইগুলাই দেখিব দামী দামী কুকুৰ আগবে যায় কিন্তু হাগাতে সদায় একেই হয় যিমান দামী নহওক মানে দামী নহওক যিমানে ধনী নহওক হাগাহতে সদায় একে ষ্টাইল হয় তো কুকুরটো ইমান লেভেল লেভেল লাগে মানে এটা কুকুরটোর মালিক ঘরে কারণ একেই হয় ফোন আই আছে রব গাইস মই আহি পালো ঘরত আমার মাই বনে আছে নেসরা ভাজা কেনে হবে এ আমার মা ইনকে কই থাকে মই কলো মোৰ এটা ভিডিও এডিট ভাইরেল হৈছে দুই এক ক্লাস থাকি এজন তেতিয়া মোক খুদাই গলাই দি কি হ'ব বোলে ভেন্দি টেঙা বনাই আছে ভাই কব এতিয়া ভেন্দি টেঙা কালিৰ পৰা তোক ফুড ব্লগিং কৰি দিম ৰ মই যাম ফুৰবে আমাৰ ৰঙিয়াত এখন কেফে আছে সেই কেফেখনত মই যাম খাবা আৰু মোৰ এটা নহয় স্পেচিয়েল দোস্ত আছে মোৰ সৰুৰে দোস্ত এটা আছে মই দোস্তক দেখাই দি আছো হে ব্ৰো দিছ ইজ মাই দোস্ত আমি ৰঙা ৰঙা পিন্ধো ই মোৰ লগত প্ৰায় এই আৰু এই মোৰ লগত প্ৰায় মই 12 বছৰ যেতিয়া আছিলোঁ তেতিয়াৰ পৰাই মোৰ লগত থাকে কিন্তু মই তাতে যাবৰ পৰা মোৰ বিচনাখন বহুত সৰু জাগা নাই এই বেছিদিন মই মিলা পৰা নাই সেইকাৰণে এই ঘৰতে আমাৰ চোফাখনত এটা ঠুম ঠুম মদন গোপাল হৈ পেলাই বহি থাকে ঠুম ঠুম মদন গোপাল মানে বুজি পাইছেগৈ আমাৰ কথিত ক মানুহগিলাখনে এই অতিকলে এতিয়া মই ওলাওঁ অলপ চখ মাৰোঁ মই মেকআপ চেকআপ কৰিম মইতো জানাই মেকআপ নহ'লে আমি এপিচুৱেলি জিলকিবা নৰব মেকআপ অবিহনে আমাক লাগে চানকিচ মানে সূৰ্যৰ ৰশ্মি সূৰ্যৰ চুম উইদাউট দিছ আমি জিলকিবা নৰোঁ মই ভাবোঁ মই জিলকিবা নৰোঁ বাকীগিলা জিলকিবাও পাৰে মই নাজানো চবৰে ইমান গুলিং স্কিন গ্ল'য়িং স্কিন নাথাকে তো মই এতিয়া মেকআপ মাৰিম সিমানো নামৰোঁ অলপ মৌৰিখান মই এতিয়া টানছিলোঁ মই অলপমান মাৰিম আৰু মেকআপ মোক নাচাইকা এইগুলো পুরা পিঙ্ক পিঙ্ক করে লো আর ড্রেসটা থাক প্রথমবার মই জীবনত শর্ট ড্রেস পিন্ধছো আর পিন্ধলে কিনে এটা মানে ফুরবে যাম মনুর লগত মনু মানে মোৰ সিস্টার মানে মোৰ লগ সিস্টার সব তো মই দেখাই আছো মনুক আজি এই আমার এখন জঙ্গল ঘর সন্মুখত কোনোবা শুনলি খেদব মানে যার মাটি আর কচু কচু চচু আছে ইয়াতে কচু চচু খালি আপনার লবা পারে কিন্তু জায়গাটা বহুত লেতরা এটা জেগাৰ পৰা কচু খোৱাতকৈ দোকানত কিনি কিনে খাওঁ মানে বজাৰত কিনি পেলাই খাওঁ ভাল কিন্তু মই এনেকুৱা অনুভৱ কৰিছোঁ মোৰ যে বহুত ভাল দেখা আছে এই ড্ৰেছটোত চবতকৈ বেছি পিংকি হৈ গৈছোঁ যেন লাগিছে মানে অৱস্থাই মাৰিলোঁ মই আজি পকাওঁতে পকাওঁতে মোৰে অৱস্থা মুচিৰা হ'ব ৰুমাল দি মুচিৰাত বনাই মই কোনোবাই চিনি পালে হ'ব কিয়ে বিয়াৰ বম সবাহত পাইছে নেকি তই বুজি চুচি দে অলপ গাইজ এইফালে যে মোৰ পুৰণা কলেজখন মানে মই হাই ছেকেণ্ডেৰী পঢ়া কলেজখন এইফালে দিয়ে যায় বাকী মোৰ আদাৰ পাৰ্চনটো কেমেৰাৰ আগত আহিব বিচৰা নাই তো মই কেনে দেখা নাই আগতে দেখিছি মানুহে পিছত গম পাই যাব সেইখানে যাই পোৱা নাই আগৰ সিহঁতৰ এটা ব্ৰাঞ্চ আছিল আগত তাতে যাই পাইছোঁ কিবা আমাৰ চেফ কিটচেন ডিলাইট গ'ল চিনেমা হলৰ কাষত ডিছ ৱান্স চিকেন ৰোল দিব আৰু স্পেগেটি দিব এইটো ইমান টান টান নাম দি থৈ দিছে এতিয়া পেপাৰৰ ওপৰত নিয়ক
আমাৰ মানে ৰোলটো আছেলে ৰোলটো আমাৰ এটো ৰোল হ'ব শর্মা ৰোল হ'ব বা মোৰ কি ধুনীয়া কেমেৰা বেকগ্ৰাউণ্ড বগাই যায় মই কি অৰ্ডাৰ দিছিলোঁ জানেনা এইটো অৰ্ডাৰ দিছিলোঁ মই কিবা এৰেবিটো পেপাৰ কুচিনো মই মানে লাষ্টত ক'বাই নল'লোঁ মই কৈছোঁ ইমান টান টান নাম সেই এনেকৈ আৰু কোনোবাই নাম দেনা আমাৰ ভাষাত বুজি পোৱাকৈ লেখ দিছিলোঁ ঠিকেই বাট খাই পোৱা নাই টেষ্ট কৰি চাব লাগিব এতিয়া লাষ্ট দিনীয়া পাস্তা ট্ৰাই কৰিছোঁ বাট গুড নট চ' বেড খোৱা খতম কৰিলোঁ বাট মোৰ কেমেৰাৰ এইখিনিয়ে কোৱালিটি যে এইখিনি তাত মোক দেখা নাপায় কাৰণ লাইটিং নহ'লে আৰু কাম নচলে খাই লৈ আহিলো হয় না কি হ'ল কি হৈছে আমাৰ খাই লৈ পেট ভৰ্তি হৈ গৈছে কিবা লাচগেনিয়া চাচগেনিয়া দি কিনে খাই পেলাই অৱস্থা বেয়া তাৰপিছত এইখিনি জেগাত আমি ফটো মাৰিছিলোঁ আগতে চেফ কিটচেনৰ লেমন চ'দা বুলি ভাবি অৰ্ডাৰ দিলোঁ 100 টকা লৈছোঁ সেই নেমু পানীখিনিত দেখাইছোঁ এইটো মই কেনে আন দেখিছি না ৰেলৰ লাইনৰ দৰে একা বেকা মোৰ জীৱন হৈ গৈছে গাইজ দেখিছিনে কেনে এটা একা বেকা লাইন মোৰো সেনেকুৱা একা বেকা জীৱন লাষ্টদিনীয়া নেকি সেইটো খাই পোৱা নাই হা যেতিয়া সেনেকৈ আহিছে মই কি ভাবিছোঁ 5টা দিছিলোঁ পিঠে হৈ গেলগৈ চব হৈ গৈছে মই ভাবিছোঁ কি দিলে হে মোক খালী ভৰি কিনি দিছে আমাৰ এই ৰঙীয়া দলংখন নতুন কিন্তু লাইটকেইটা পোহৰে নাই দলং আন্ধাৰ পৰি থাকে অলপ লাইট বেছিকৈ দিব বুজি নাই আজি হৈছে মঙলবাৰ আৰু ভিডিঅ'টোৰ এণ্ড যিটো থাকে এণ্ডিং কৰা সেই এণ্ডিংটো আজি হে কৰিমে এইটো ভিডিঅ'ৰ আৰু মানে ফুৰবা যোৱা ভিডিঅ'টো ৰঙীয়াত কেছেট লাইক মানে ডেইলি ব্লগ লাইক সৰু ব্লগ এতিয়াই কৰিম কাৰণ কালিতো মোৰ এক নম্বৰতে সময় নহ'ল ভাত বনাওঁতে ভাত খাওঁতে মোৰ সময় গুচি যায় তাৰপিছত মোৰ ইচ্ছা নহয় কাৰণ মোৰ ঘুমটি বহুত ধৰে মই ঘুমে এৰা মানুহ তো ঘুমটি গেলোঁ তো এতিয়া ব্লগটো এণ্ডিং কৰিলোঁ ইয়াতে আজি মঙলবাৰে এণ্ডিং কৰিলোঁ ৰবিবাৰৰ ব্লগটো ভাব কেনে আন মানে মই হেৰি হয় তো ভিডিঅ'টো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ যদি কি শব্দ কৈছে আৰু তোনাৰ যদি ইচ্ছা যায় শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব কিন্তু মুঠেও নাপাৰিব বিকজ ইট ইজ মুফ্ট ইট ইজ হেৰি মাজ প্ৰিকা মাল